একচুৱেলি এইটো উল্লেখ কৈছোঁ, মাজুলী উন্নয়নৰ ক্ষেত্ৰত যদি কোনোবা আৰু ইয়াতকৈ বেছি উন্নত কৰি দিব কোনোবা যদি ওলায়, মই হেৰি দিবলৈ মই কুণ্ঠাবোধ নকৰোঁ। তেখেতক ধন্যবাদ জনাম। তেখেত যি মাজুলী জিলা দি থৈ গ'ল আমাৰ মাজুলীৰ কাৰণে, তেখেতকো ধন্যবাদ জনাম। আৰু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া মাজুলীৰ কাৰণে যিটো চিন্তা কৰিছে, তেখেতকো আমি ধন্যবাদ জনাইছোঁ।